এই মুহূৰ্তত আপোনালোকে চাই আছে টেকনলজি ইউটিউব চেনেল আজিৰ সন্ধিয়া ৰাজ্যৰ লগতে গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছো এই খবৰকেইটা আপোনালোকৰ বাবে বহুতে গুৰুত্বপূৰ্ণ গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু যদি চেনেলটো নজিছে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল একেনৰ প্ৰেছ কৰি দিব আৰু ভিডিঅ'টো এতিয়ালৈকে যদি লাইক কৰা নাই লাইক কৰি আমাক উৎসাহিত কৰি যেন আজিৰ সন্ধিয়াৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে প্ৰথমটো খবৰ হৈছে দহমেৰ পৰা দহ জুনলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মাহজোৰা কৰ্মযোগ কাৰ্যসূচী দহমেত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ প্ৰথমটো বৰ্ষপূৰ্তি ইয়াৰ বাবে ন আৰু দহমেত এলানি কাৰ্যসূচী গ্ৰহণ কৰিছে ডক্তৰ শৰ্মাৰ চৰকাৰে দহমেত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে অংশগ্ৰহণ কৰা কথা মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ চৰকাৰৰ বৰ্ষপূৰ্তিত আন এক মাহজোৰা কাৰ্যসূচী গ্ৰহণ কৰিছে এয়া হ'ল দহমেৰ পৰা দহ জুনলৈ ৰাজ্যজোৰা ভ্ৰমণসূচী লৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে এই সন্দৰ্ভত সোমবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে দহ মেৰ পৰা দহ জুন পৰ্যন্ত মন্ত্ৰীসভাৰ সদস্যসকলে সমগ্ৰ অসম পৰিভ্ৰমণ কৰিম এয়া হ'ব আমাৰ মাহজোৰা কৰ্মযজ্ঞ এই সময়ছোৱাত আমি স্কুল কলেজ ইউনিভাৰ্চিটি মেডিকেল আদি পৰিদৰ্শন কৰিম আমি নিৰ্মীয়মান চৰকাৰী প্ৰকল্পসমূহৰ অগ্ৰগতিৰ খতিয়াল ল'ম প্ৰতিটো কথাতে হিন্দু মুছলমানৰ নামত মেৰুকৰণৰ ৰাজনীতি কৰাটো মুখ্যমন্ত্ৰীৰ স্বভাৱত পৰিণত হৈছে আব্দুল খালেকে মন্তব্য কৰিছে অসমত পুলিচ ৰাষ্ট চলি আছে এনকাউণ্টাৰক মুখ্যমন্ত্ৰী উৎসাহিত কৰিছে সেয়া দুৰ্ভাগ্যজনক এই মন্তব্য আগবঢ়াই সাংসদ আব্দুল খালেকে আব্দুল খালেকৰ মতে মেৰুকৰণৰ ৰাজনীতি মুখ্যমন্ত্ৰীৰ স্বভাৱত পৰিগণত হৈছে অসমত পুলিচ ৰাজ চলি আছে এনকাউণ্টাৰক উৎসাহিত কৰিছে স্বয়ং মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এয়া ৰাজ্যখনৰ বাবে বিপদজনক আৰু আবি অতি দুৰ্ভাগ্যজনক সংবাদ মাধ্যমৰ সন্মুখত এই মন্তব্য আগবঢ়াই বৰপেটা লোকসভাৰ সমষ্টিৰ সাংসদ আব্দুল খালেকে মুখ্যমন্ত্ৰীৰ সমালোচনাত মুখ্য হৈ পৰে কংগ্ৰেছৰ সাংসদগৰাকী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আধা শুনে আৰু আধা কামহে কৰে প্ৰতিটো কথাতে হিন্দু মুছলমানৰ নামত মেৰুকণৰ ৰাজনীতি কৰাটো মুখ্যমন্ত্ৰীৰ স্বভাৱত পৰিণত হৈছে বুলি কয় সাংসদ আব্দুল খালেকে দহমত এবছৰে বৰ্ষপূৰ্তিত হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে তেনেক্ষেত্ৰত হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এবছৰত কিয় এক লাখ নিযুক্তি দিব নোৱাৰিলে বুলি প্ৰশ্ন কৰে বৰপেটা সাংসদ আব্দুল খালেকে মেৰুকনৰ ৰাজনীতিত সিদ্ধহস্ত হিমন্ত বিশ্ব শৰ্মা চৰকাৰ মুখ্যমন্ত্ৰীয়ে এফালে আজমলক ভয় দেখুৱাই মেৰুকৰণ কৰে আনফালে আজমলকে আগৰৰ ব্যৱসায় কৰিবলৈ সুবিধা কৰি দিছে এই অভিযোগ আব্দুল খালেকৰ কংগ্ৰেছ দলক পুনৰ শক্তিশালী কৰিব এই ক্ষেত্ৰত তেৰ আৰু পোন্ধৰ মেত ৰাজস্থানৰ উদয়পুৰত দলৰ চিন্তন বৈঠক অনুষ্ঠিত হ'ব বুলি কয় সাংসদ আব্দুল খালেকে ঋণ লৈ ঘৰৰ মানুহক কিবা কিনি দিয়াৰ কথা আৰু নাভাবিব চৰকাৰে সহায় নকৰে ধুবুৰীত কৰা মন্ত্ৰী ৰঞ্জিত দাসে আপোনালোকে অপ্ৰয়োজনীয়ভাৱে আৰু ঋণ নল'ব ঋণ লৈ ঘৰৰ মানুহক কিবা কিনি দিয়ে কথা পুনৰ নাভাবিব পুনৰ ঋণ লৈ ঘূৰাই নিদিলে চৰকাৰে সহায় নকৰে কিন্তু ঋণ লৈ ব্যৱসায় কৰাৰ কথা যদি ভাবিছে তেনেহ'লে লওক ব্যৱসায়ৰ লাভৰ টকাৰে নিয়মীয়াকৈ ঋণ পৰিশোধ কৰক আজি ধুবুৰীত অসম মাইক্র' ফাইনেন্স উদগনি আৰু সকাহ আঁচনিত দুহেজাৰ একৈছৰ অধীনত নিয়মীয়াকৈ ঋণৰ কিস্তি পৰিশোধকাৰীক চেক বিতৰণ শুভাৰম্ভ কৰি আঁচনিখনৰ হিতাধিকাৰী মহিলাসকলৰ প্ৰতি আহ্বান জনায় অসম চৰকাৰৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে ইপিনে ধুবুৰী ৰাজাপ্ৰভাত চন্দ্ৰপ্ৰথাৰ বৰুৱা খেলপথাৰত এই উপলক্ষে আয়োজিত অনুষ্ঠানত উপস্থিত থাকে কেইবা হাজাৰ মহিলাসমুখত প্ৰদান কৰা ভাষণত মন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উদ্যোগত মহিলাৰ স্বাৰ্থত গ্ৰহণ কৰা পদক্ষেপসমূহৰ বিষয়ে ব্যাখ্যা কৰে তেওঁ কয় যে দুখীয়া ঘৰৰ সন্তান হোৱাৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দৰিদ্ৰ মহিলাক দুখ আৰু সমস্যা উপলব্ধি কৰিছিল সেয়াই দুহেজাৰ চৈধ্য চনত প্ৰধানমন্ত্ৰীৰ দায়িত্ব লোৱাৰ পিছৰ পৰা তেখেতে দৰিদ্ৰ মহিলাসকলক সকাহ দি বিনামূলীয়া ৰন্ধন গেছৰ সংযোগ দিবৰ বাবে উজ্ব উজ্বলা আঁচনি দৰিদ্ৰ মহিলাৰ ঘৰত মাত্ৰ এশ টকাৰ বিনিময়ত বিদ্যুৎ সংযোগৰ বাবে সৌভাগ্য আঁচনি কোনো ধন নোহোৱাকৈ বেংক একাউণ্ট খোলাৰ বাবে প্ৰধানমন্ত্ৰী জনধন যোজনা মহিলাৰ আত্মসহায়ক গোটসমূহকে পঁচিছ হাজাৰ বা পঞ্চাছ হাজাৰকৈ টকাত সাহায্য বিনামূলীয়া চিকিৎসা সুবিধাৰ বাবে আয়ুষ্মান ভাৰতৰ দৰে আঁচনি গ্ৰহণ কৰিছিল মন্ত্ৰী দাসে কয় যে মহিলাৰ সমস্যা উপলব্ধি কৰি তেওঁলোকৰ কল্যাণৰ বাবে হিমন্ত বিশ্ব শৰ্মাই প্ৰধানমন্ত্ৰী মোদীৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ বিভিন্ন পদক্ষেপ লৈছে তেখেতে অৰুণোদয় আঁচনিৰ জৰিয়তে তেইছ লাখ দুখীয়া মহিলাৰ একাউণ্টত প্ৰতিমাহে প্ৰথমে আঠশ ত্ৰিছ টকাকৈ পৰৱৰ্তী সময়ত এক হাজাৰ টকাকৈ আৰু এতিয়া বাৰশ পঞ্চাছ টকাকৈ দিয়াৰ পদক্ষেপ লৈছে ৰাইজৰ দলৰ প্ৰতিনিধিৰ সৈতে মুখ্যমন্ত্ৰীৰ কাষত অখিল গগৈ হিমন্ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক জনালে ধন্যবাদ আজি শিৱসাগৰত অখিল গগৈ সাক্ষাৎ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সাক্ষাতৰ সময়ত অখিল গগৈৰ লগতে উপস্থিত থাকে ৰাইজৰ দলৰ কেইবাজনো বিষয়াববীয়া আনকি শিৱসাগৰ সমষ্টিৰ বাবে শেহতীয়াকৈ ৰাজ্য চৰকাৰে গ্ৰহণ কৰা কেইবাখন কেইখনমান আঁচনিৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদো জনায় শিৱসাগৰ সমষ্টিৰ বিধায়কগৰাকীয়ে শেহতীয়াকৈ ৰাজ্য চৰকাৰে ৰংঘৰৰ সৌন্দৰ্য বৃদ্ধিৰ বাবে লৈছে বিশেষ আঁচনি তাৰ বাবে মুখ্যমন্ত্ৰীক ধন্যবাদ জনায় অখিল গগৈয়ে ৰংঘৰৰ সমীপত থকা আঠসত্তৰ বিঘা মাটি অধিক গ্ৰহণ কৰা হ'ব ইয়াৰ বাবে ৰাইজক উচিত ক্ষতিপূৰণো দিয়া হ'ব ইয়াৰ বাবে ইতিমধ্যে পঁচিছ চাৰৰ পৰা ত্ৰিছ কোটি টকা আৱণ্টন দিয়া হৈছে এই ঠাইত শিশুৰ পাৰ্কৰ লগতে সৰু সৰু প্ৰেক্ষাগৃহ হ'ব তিনি চাৰি বছৰৰ ভিতৰত কাম সম্পন্ন হোৱাৰ আশা কৰা হৈছে কেৱল ইমানেই নহয় শিৱসাগৰৰ পানী সমস্যা সমাধান কৰা হ'ব এই বিত্তীয় বৰ্ষত মেডিকেল কলেজৰ কাম হ'ব অখিল গগৈয়ে জনোৱা মতে চি আই ডি চি আই ডি এফৰ পুঁজিৰ জৰিয়তে যমুনা উন্নয়নৰ কাম হ'ব থাওৰা আৰু শিৱসাগৰৰ মাজত মেডিকেল কলেজ হ'ব উল্লেখযোগ্য যে শিৱসাগৰত আজি মুখ্যমন্ত্ৰী সাংবাদিকক সম্বোধন কৰোঁতে মুখ্যমন্ত্ৰী বাও দিশে আছিল অখিল গগৈ মুখ্যমন্ত্ৰীৰ কথাত মূৰটোপিয়ে সন্মতি জনাইছিল বিধায়কগৰাকীয়ে আনহাতে মুখ্যমন্ত্ৰীৰ সৌদিশে আছিল মন্ত্ৰী ডঃ ৰণোজ পেগু হাস্পাতালত ভৰ্তি গায়িকাগৰাকীক উত্তৰ গুৱাহাটী বিহু মঞ্চত অঘটন বিহু মঞ্চত গীত পৰিৱেশন কৰি থকাৰ সময়ত আঘাতপ্ৰাপ্ত হল কণ্ঠশিল্পী জুবলি ৰজাদৱৰ বিহু মঞ্চত সংঘটিত হয় এই ঘটনা মঞ্চত গীত গাই থাকোঁতেই জুবলি মূৰত বাগৰিল লাইট লগে লগে গায়িকাগৰাকীয়ে বিশেষ অসুস্থ অনুভৱ কৰা নাছিল যদিও কিছু সময়ৰ পাছতে মূৰত লাইট পৰা অংশ ফুলি উঠে আৰু বিষ অনুভৱ কৰে লগে লগে অসুস্থ জুবলিক নাৰায়ণ হাস্পাতালত ভৰ্তি কৰা হয় প্ৰথমে সুস্থ থকা বুলি ভাবিয়েই গীত গাইছিল জুবলীয়ে পৰৱৰ্তী সময়ত অসুস্থতা অনুভৱ কৰাত চিকিৎসালয়লৈ যোৱা হয় মূৰত আঘাত পোৱা কণ্ঠশিল্পী জুবলিক চিকিৎসকে যাৱতীয় পৰীক্ষা কৰে পৰীক্ষাৰ অন্তত আঘাতৰ গুৰুত্ব নহয় বুলি কৈ চিকিৎসকে ঘৰলৈ আহিবলৈ দিয়ে কিন্তু এতিয়া সম্পূৰ্ণ বিপদমুক্ত হোৱা নাই জুবলি দুটা দিন সম্পূৰ্ণ নিৰীক্ষণত থাকিব লাগিব জুবলি যিহেতু আঘাত পোৱা অংক এতিয়া ফুলি থকা আৰু বিষ হৈ থকাৰ বাবে চিকিৎসকে দুটা দিন নিৰীক্ষণত থকাৰ পৰামৰ্শ দিছে বৰ্তমান নিজৰ ঘৰতে আৰাম কৰিছে কণ্ঠশিল্পীগৰাকীয়ে অৱশ্যে এতিয়া মূৰত বিষ আক্ৰান্ত হৈ আছে লাইটৰ পৰা অংশ ফলি থকা বুলি ব্যক্ত কৰিছে জুবলি স্বামীয়ে স্বামীয়ে তিনিগৰাকী পত্নীক ঘৰলৈ অনাদ নিবিচাৰে ঘৈণীয়েকে কিয় ক'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত জনাই আছোঁ এটা বিগ ব্ৰেকিং নিউজ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দেওবাৰে ইউনিফৰ্ম চিভিল ক'ড ওপৰত প্ৰয়োজনীয় বাবে হোৱা বিতৰ্কত ইন্ধন যোগায় ইয়াৰ প্ৰতিগৰাকী মুছলমান মহিলাৰ বাবে এটা সমস্যা বুলি অভিহিত কৰে যিয়ে তেওঁৰ স্বামীয়ে আন তিনিগৰাকী পত্নীক ঘৰলৈ অনাতো নিবিচাৰে সকলোৱে ইউ চি চিৰ বিচাৰে কোনো মুছলমানে মুছলমান মহিলাই নিবিচাৰে যে তেওঁৰ স্বামীয়ে আন তিনিগৰাকী পত্নীক ঘৰলৈ আনিব যিকোনো মুছলমান মহিলাক সোধক ইউ চি চিৰ মূল সমস্যা নহয় এই সকলো মুছলমান মহিলাৰ বাবে এটা সমস্যা যদি তেওঁলোকক ন্যায় দিব লগা হয় তিনি তালাচ বাতিল কৰা হৈছে পিছত ইউ চি চিৰ আনিবই লাগিব হিমন্ত বিশ্ব শৰ্মাই কয় বহুতো বিজেপি নেতাই তেওঁলোকক নিজ নিজ ৰাজ্যত ইউ চি চিৰ দাবী পুনৰ উত্থাপন কৰিছে দুহেজাৰ একৈছ চনৰ নৱেম্বৰত এলাহাবাদ উচ্চ ন্যায়ালয়ে কৈছিল যে ইউ চি চিৰ বাধ্যতামূলক ন্যায়াধীশ সুনীত কুমাৰ এজনীয়া বিচাৰপীঠে এই কথা কৈছিল আন্তঃধৰ্মীয় দম্পতীৰ দ্বাৰা বিচৰা সুৰক্ষা সম্পৰ্কীয় সোতৰখন আবেদনৰ এটা গোচৰৰ শুনানি গ্ৰহণ কৰি এই ৰায় দিছিল ৰাজ্যবাসীয়ে আকৌ মানিব লাগিব নেকি নতুন এছ অ' পি কভিডৰ ৰোধী হ'লে কিদৰে সাজু ৰাজ্যৰ স্বাস্থ্য বিভাগ দেশত ক'ভিডৰ পুনৰ ৰূপ মুকলি আকৌ উভতি আহিব নেকি লকডাউনৰ দৰে বিভীষিকাময় দিন সংক্ৰমণ বৃদ্ধি পালে আহিব পাৰে নতুন এছ অ' পি ক'ভিডক লৈ ডাঙৰ মহন্তব্য কেশৱ মহন্তই এই মুহূৰ্তত জনাই আছে এটা বিগ ব্ৰেকিং নিউজ যদিহে সংক্ৰমণ বৃদ্ধি পায় পুনৰ নতুন এছ অ' পি ঘোষণা কৰিব ৰাজ্য চৰকাৰে ক'ভিডৰ নতুন ভেৰিয়েণ্টৰ সৈতে মোকাবিলা কৰিবলৈ সাজু অসম চৰকাৰ যদিহে সংক্ৰমণ বৃদ্ধি পায় তেন্তে জাৰি কৰিব পাৰে নতুন এছ অ' পি ৰাজ্যৰ প্ৰতিখন জিলাতে সাজু হৈ উঠিছে স্বাস্থ্য বিভাগ আই চি ইউ কে ধৰি সকলো ব্যৱস্থা সাজু হাস্পাতালত সংক্ৰমণ বাঢ়িলেই বিশেষ পদক্ষেপ ল'ব ৰাজ্য চৰকাৰে কলিয়াবাৰত কভিডক লৈ মন্তব্য কেশৱ মহন্তৰ অহা চাৰি মে ত অসমৰ এই চাৰিখন জিলাত ৰাজহুৱা বন্ধৰ ঘোষণা কৰিছে ৰাষ্ট্ৰপতি না ৰামনাথ কোবিন্দৰ ভ্ৰমণৰ বাবে বড়োলেণ্ড টেৰিটৰিয়েল কাউঞ্চিল ব্ৰিটিছে চাৰি মে বুধবাৰে বড়োলেণ্ড টেৰিটৰিয়েল ৰিজিয়নত ৰাজহুৱা বন্ধ ঘোষণা কৰিছে কোবিন্দৰ ভ্ৰমণৰ দিনটোত বি টি আৰৰ অধিকাৰ ক্ষেত্ৰৰ ভিতৰত থকা সকলো চৰকাৰী কাৰ্যালয় আৰু শিক্ষানুষ্ঠান বন্ধ থাকিব অৱশ্যে অত্যাৱশ্যকীয় সেৱা আৰু চলিত বোৰ্ড পৰীক্ষাৰ সৈতে সম্পৰ্কিত কাৰ্যালয় প্ৰতিষ্ঠানবোৰক বন্ধ আওতাৰ পৰা ৰেহাই দিয়া হৈছে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে বড়ো সাহিত্য সভাৰ এক এষষ্ঠিতম বাৰ্ষিক সন্মিলনত উপস্থিত থাকিবলৈ বি টি আৰ ভ্ৰমণ কৰিব উল্লেখযোগ্য যে দুই তিনি আৰু চাৰি মেট বাক্সা জিলাৰ তামুলপুৰৰ কচুমাৰীত বৰ্ণাঢ্য কাৰ্যসূচীত অনুষ্ঠিত হ'ব বড়ো সাহিত্য সভা আকৌ জনতাৰ ওপৰত মাধমাৰ দাম বাঢ়িল ৰন্ধন গেছ চিলিণ্ডাৰৰ আকৌ সাধাৰণ জনতাৰ ওপৰত মাধমাৰ ঊনৈছ কিলোগ্ৰাম কমাৰ্চিয়েল চিলিণ্ডাৰৰ দাম দুহেজাৰ দুশ তেপন্ন টকাৰ পৰা দুই হাজাৰ তিনিশ পঁচপন্ন দশমিক পাঁচ শূন্য টকালৈ বৃদ্ধি কৰা হৈছে এক এপ্ৰিলতো কমাৰ্চিয়েল চিলিণ্ডাৰৰ দাম বৃদ্ধি কৰা হৈছিল তেতিয়া দুইশ পঞ্চাছ টকা বৃদ্ধি কৰা হৈছিল চিলিণ্ডাৰৰ দাম আজি দেওবাৰে পুনৰ এশ দুই দশমিক পাঁচ শূন্য টকাৰ দাম বৃদ্ধি কৰা হ'ল কমাৰ্চিয়েল চিলিণ্ডাৰৰ দাম অৱশ্যে ঘৰুৱা চিলিণ্ডাৰৰ দাম বৃদ্ধি কৰা হোৱা নাই